নমস্কাৰ ৰেনিভাৰ্ট 24 চাই থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। সোণাপুৰ প্ৰস্তাৱিত সংৰক্ষণ বনাঞ্চল বাতিলৰ দাবীত এতিয়া প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। এই বনাঞ্চল সংৰক্ষণৰ যি ঘোষণা কৰিছিল চৰকাৰে, যি ঘোষণা কৰা হৈছিল, সেই ঘোষণাৰ এতিয়া বিৰোধিতা কৰিছে সাধাৰণ ৰাইজে, আৰু সাধাৰণ ৰাইজে এই ঘোষণা বা প্ৰস্তাৱ বাতিলৰ দাবীত জোৰ সমদল উলিওৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত সবিশেষ খবৰ আমি লৈ অনাৰ চেষ্টা কৰিছোঁ। সোণাপুৰত প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চল বাতিলৰ দাবীত জোৰ সমদল, আৰু ইষ্ট আম্প্ৰিকোলা ছচাইটি কনচাৰ্ট কমিটিৰ জোৰ সমদলত বাধা আৰক্ষীৰ বাধাৰ পাছতে চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠে প্ৰতিবাদকাৰী। সেই দৃশ্যাংশসমূহ সমান্তৰালভাৱে আমি আপোনালোকক দেখুৱাইছোঁ। সোণাপুৰত প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চল বাতিলৰ দাবীত এতিয়া জোৰ সমদল উলিওৱা পৰিলক্ষিত হৈছে। যি সংৰক্ষিত বনাঞ্চল ঘোষণা কৰিছিল, সেই ঘোষণা আঁতৰাই দিয়াৰ বাবে দাবী উত্থাপন জনাইছে, আৰু এনেদৰেই শ শ প্ৰতিবাদকাৰী ওলাই আহিছে হাতত জোৰ লৈ, আৰু এই সিদ্ধান্ত যাতে অতি শীঘ্ৰে বাতিল কৰে তাৰ দাবী জনাইছে। তাৰ সমান্তৰালভাৱে কিন্তু এই জোৰ সমদলত নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে, আৰু তাৰ পাছতে জাঙোৰ খাই উঠিছে একাংশ প্ৰতিবাদকাৰী। প্ৰতিবাদকাৰীয়ে চৰকাৰৰ ওপৰত প্ৰচণ্ড ক্ষোভ ব্যক্ত কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাই আছোঁ। সোণাপুৰৰ যি প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল, সেই প্ৰস্তাৱক লৈ এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। সোণাপুৰৰ ৰাজপথৰ দৃশ্যাংশ এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ। তাকে তার ককাও জন্ম হওয়া না, আমার ককা আইজু ককাতে জন্ম হয়েছিল, সেই তো সময় তাতে সরকারি বিদ্যালয় আছে, আপনার সরকারি অনুষ্ঠান প্রতিষ্ঠান থাকার পিছত সেই এলাকাত কেনকে সংরক্ষিত বনাঞ্চল হিসাবে ঘোষণা করবলে কেন প্রস্তাব গ্রহণ করবেন, এলিগেলি করেছে, আর ইমান পিসফুলি অহার পিছতো আমার প্রশাসনে রখাইছে, কি করব বিচার আমি না জানো, কিন্তু মানে প্রশাসনে আহি পেলায় আমাক রখাই থই দিছে। আমি পিসফুলি আমি আমার রেলি তো করব বিচারিছিল, কিন্তু পুলিশে আহি পেলায় আমাক রখাই থই দিছে। আমার প্রতিবাদ তো হয়েছে আমার গভর্নমেন্টের লগত, আমার প্রশাসনের লগত আমার কোনো তেওঁলোকৰ লগত আমার সংঘাত নাই, তেওঁলোকৰ আমি সংঘাতও করব নিবিচারো, কিন্তু আমি আমার মেসেজ তো জাস্ট গভর্নমেন্টের ওসরলৈকে যাব লাগে, গভর্নমেন্টের ওসরলৈকে, আর অলরেডি আমি এডিসি সারৰ লগত কথা পাতিলো, এডিসি সারৰ লগত কথা পাতিছো, তেখেতে কৈছে কি এতিয়ালৈকে তেখেতে আমার রিপোর্টটো আমার যিখিনি কমপ্লেইন হৈছিলে সেই কমপ্লেইনটো এতিয়ালৈকে গভর্নমেন্টের হাতত দিয়া নাই, গতি কমপ্লেইনটো দিয়া নাই কারণে আমি এই কার্যসূচীটি লৈছিলো। তেওঁলোকে আমাক তিনিটা বিভাগক দিব দিছিলে, তেওঁলোকে ডিএফওক দিব দিছিলে, আর কি কয় ডিসি এডিসি এডিসি সারক বন বন্দোবস্তী বিষয়ার জড়িয়ে আমাক দিব দিছিলে কমপ্লেইনটো, আর তৃতীয়টো হৈছে আমাক সার্কল অফিস জড়িয়ে দিব দিছিলে। আমি তিনিওগৰাকী বিষয়াকে দিছো, তারপরে যেটা শুনানি গ্রহণ করেছিল, শুনানি গ্রহণ সময়ত আমি তেওঁলোকৰ লগত আমি গোটে আমার কমপ্লেইন দিছিলো, কিন্তু কমপ্লেইনখিনি গৈছে নে নাই সরকারের হাতত, সেইখিনি তথ্য আমি যেটা বিচাৰি গলো তেওঁলোকে কলে আমি সেই তথ্যখিনি দিব পৰা নাই সরকারের হাতত বুলি তেওঁলোকে কলে, যদি তেওঁলোকে দিবই পৰা নাই তেওঁলোকে পিয়নৰ নিচিনাকে কিয় কাম কৰি আছে, তেওঁলোকৰ যদি তেওঁলোকৰ বিষয়াবিলাকে যদি তেওঁলোকৰ মৰ্যাদাখিনি ৰখিব নোৱাৰে, তেওঁলোকে কাম নকৰিলে হ'ল, ডাইৰেক্ট আমাক গভৰ্ণমেণ্টৰ লগত কথা পাতিব দিব লাগে, চিফ মিনিষ্টাৰৰ হস্তক্ষেপ কৰিব দিব লাগে, তেওঁলোকে সেইখিনি বস্তু কৰিব নোৱাৰে, তেওঁলোকে নিজৰ দায়িত্বখিনি কৰিব নোৱাৰে, আৰু তেওঁলোকে আমাক লেংৰি প্ৰচেছত তেওঁলোকক এজনক প্ৰথমতে চাৰ্কল অফিচাৰ লগ কৰিব লাগিব, তাৰপিছত ডি এফ অক লগ কৰিব লাগিব, ইমান লেংৰি প্ৰচেছ, সেইকাৰণে আমি মানে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছিলোঁ, আৰু মাজতে আমি সেইখিনিও আমি মেমৰেণ্ডাম আকাৰত তেওঁলোকক আমি জনাইছিলোঁ। আপুনি ঔষধ বিচাৰি হাবাথুৰি খাইছে নেকি? যদি খাইছে তেন্তে এতিয়াৰে পৰা আৰু চিন্তাৰ কাৰণ নাই, কিয়নো আপুনি বিচৰা ধৰণৰ সকলো ঔষধ উপলব্ধ থাকিব নমন মেডিকচত। নমন মেডিকচত অধিক পৰিমাণৰ ঔষধ ক্ৰয় কৰিলে আপুনি পাব 10% ৰেহাই। কিছু দিনৰ পাছত নমন মেডিকচত উপলব্ধ হ'ব সকলো বিভাগৰ অভিজ্ঞ চিকিৎসক। গতিকে দেৰি কিয় কৰিছে? আমাৰ ঠিকনা গণেশগুৰি স্বৰ্গীয় খগেন মহন্ত পথ, দিছপুৰ পলিক্লিনিকৰ বিপৰীতে।